সমূহ দৰ্শকৰ বাবে এক ব্ৰেকিং নিউজ লৈ আহিছো কিয়নো অবশেষত মুকলি আকাশৰ তললৈ আহিল ভিক্টৰ দাহ আৰু মুকলি আকাশৰ তললৈ আহিয়ে ভিক্টৰ দাহে অসমবাসীক ধন্যবাদ জ্ঞাপন কৰিলে আৰু বাৰম্বাৰ একেহাৰ কথা কলে যে মই সদায় ভাল কাম কৰি গৈ থাকিম ভাল কাম কৰি গৈ থাকিবলৈ চেষ্টা অব্যাহত ৰাখিম সদায় সমাজৰ বাবে ভাল কাম কৰি যাম বুলি মন্তব্য ভিক্টৰ দাহৰ মুকলি আকাশৰ তললৈ আহিয়ে ভিক্টৰ দাহৰ প্ৰথমটো প্ৰতিক্ৰিয়া আৰক্ষীৰ জিম্মাৰ পৰা ওলাই সকলোৰে আশীৰ্বাদ বিচাৰিলে ভিক্টৰ দাহে মোক আশীৰ্বাদ কৰিব যাতে মই ভাল কাম কৰিব পাৰোঁ বুলি মন্তব্য ভিক্টৰ দাহৰ সকলোকে বহুত বহুত ধন্যবাদ বুলিও মন্তব্য ভিক্টৰ দাহৰ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ কোৱানকি ধন্যবাদ জ্ঞাপন কৰিলে ভিক্টৰ দাহে আৰু সদায় সমাজৰ বাবে ভাল কাম কৰি যাম বুলি মন্তব্য ভিক্টৰ দাহৰ আজি মুকলি আকাশৰ তলত আহিল মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে ভিক্টৰ দাহ আৰু ভিক্টৰ দাহে মুকলি আকাশৰ তললৈ আহি প্ৰথমটো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আৰু কলে সকলোকে বহুত ধন্যবাদ জনায় যে মই সদায় সমাজৰ হকে ভাল কাম কৰি যাম সকলোৱে মোক আশীৰ্বাদ কৰিব লগতে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভক ধন্যবাদ জনোৱাৰ লগতে আশীৰ্বাদ কৰিবলৈ সকলোকে হাত জোৰ কৰি ভিক্টৰ দাহে কয় মই সদায় সমাজৰ বাবে ভাল কাম কৰি যাওঁ ভিক্টৰ দাহ আজিৰ দিনটো তোলাই আহে মুকলি আকাশৰ তললৈ যিজনে বহুতো অভিযোগ উত্থাপিত কৰিছে তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰিৰ ক্ষেত্ৰত নিযুক্তিৰ ক্ষেত্ৰত বহু কেলেংকাৰী আৰু তাৰ পাছতেই সঠিক কোনো তথ্য ভিক্টৰ দাহে জমা দিবলৈ নোৱাৰাৰ বাবতে ভিক্টৰ দাহক গ্ৰেপ্তাৰ কৰা হৈছিল কিন্তু অৱশেষত যেতিয়া জামিন মঞ্জুৰ কৰা হ'ল তাৰ পাছতেই ভিক্টৰ দাহৰ এই প্ৰথমটো প্ৰতিক্ৰিয়া সকলোকে মই ধন্যবাদ জনাইছো আৰু আগন্তুক দিনত এইটো আশা কৰিছো সচাইটিৰ কাৰণে যাতে মই কাম কৰি যাব পাৰো আৰু মই সকলোকে আকৌ প্ৰণাম কৰিছো যাতে বহুত থেংক ইউ সকলোকে খালি এটাই কম আশীৰ্বাদ কৰিব যাতে আপোনালোকৰ কাৰণে মই থাকিব পাৰো আশীৰ্বাদ কৰক খালি আশীৰ্বাদ কৰিব আশীৰ্বাদ কৰিব আশীৰ্বাদ কৰিব সকলোকে মই ধন্যবাদ জনাইছো আৰু আগন্তুক দিনত এইটো আশা কৰিছো সচাইটিৰ কাৰণে যাতে মই কাম কৰি যাব পাৰো আৰু মই সকলোকে আকৌ প্ৰণাম কৰিছো যাতে বহুত থেংক ইউ সকলোকে খালি এটাই কম আশীৰ্বাদ কৰিব যাতে আপোনালোকৰ কাৰণে মই থাকিব পাৰো আশীৰ্বাদ কৰক খালি আশীৰ্বাদ কৰিব আশীৰ্বাদ কৰিব আশীৰ্বাদ কৰিব সকলোকে মই ধন্যবাদ জনাইছো আৰু আগন্তুক দিনত এইটো আশা কৰিছো চচাইটিৰ কাৰণে যাতে মই কাম কৰি যাব পাৰো আৰু মই সকলোকে আকৌ প্ৰণাম কৰিছো যাতে বহুত থেংক ইউ সকলোকে খালি এটাই কম আশীৰ্বাদ কৰিব যাতে আপোনালোকৰ কাৰণে মই থাকিব পাৰো আশীৰ্বাদ কৰক খালি আশীৰ্বাদ কৰিব আশীৰ্বাদ কৰিব আশীৰ্বাদ কৰিব সকলোকে মই ধন্যবাদ জনাইছো আৰু আগন্তুক দিনত এইটো আশা কৰিছো চচাইটিৰ কাৰণে যাতে মই কাম কৰি যাব পাৰো আৰু মই সকলোকে আকৌ প্ৰণাম কৰিছো যাতে বহুত থেংক ইউ সকলোকে খালি এটাই কম আশীৰ্বাদ কৰিব যাতে আপোনালোকৰ কাৰণে মই থাকিব পাৰো আশীৰ্বাদ কৰক খালি আশীৰ্বাদ কৰিব আশীৰ্বাদ কৰিব আশীৰ্বাদ কৰিব সকলোকে মই ধন্যবাদ জনাইছো আৰু আগন্তুক দিনত এইটো আশা কৰিছো চচাইটিৰ কাৰণে যাতে মই কাম কৰি যাব পাৰো আৰু মই সকলোকে আকৌ প্ৰণাম কৰিছো যাতে বহুত থেংক ইউ সকলোকে খালি এটাই কম আশীৰ্বাদ কৰিব যাতে আপোনালোকৰ কাৰণে মই থাকিব পাৰো আশীৰ্বাদ কৰক খালি আশীৰ্বাদ কৰিব আশীৰ্বাদ কৰিব আশীৰ্বাদ কৰিব সকলোকে মই ধন্যবাদ জনাইছো আৰু আগন্তুক দিনত এইটো আশা কৰিছো চচাইটিৰ কাৰণে যাতে মই কাম কৰি যাব পাৰো
Akibat kalau kali, akibat kalau, akibat kalau, akibat kalau.